যোৱাকালি মানে ৰাতি প্ৰায় যোৱাকালি বুলি নহয় আজিয়ে বাৰটাৰ পিছত এটা 12:55 আমাৰ হনুমান মন্দিৰত চুৰি হোৱা বুলি পেলাই আমাৰ মানে পূজাৰী দুজনে মোক জনায় সম্বাদ হিচাপে। আৰু মই ৰাতিপুৱা আহি চাওঁ যে মানে হনুমান মন্দিৰত থাকি চুৰি হৈছে আৰু দুৱাৰখন ভাঙি পেলাই সোমাইছে চুৰকেইটাই দুটা। আমি আমাৰ চিচি কেমেৰাত আছে, চিচি কেমেৰাত আমি চালোঁ, চাই পেলাই উচি ছাৰকো মাতিব, উচি ছাৰক মাতি পেলাই গোটেই ফুটেজখিনি তেওঁ লৈ গৈছে আৰু তেওঁ ব্যৱস্থা কৰিম বুলি কৈছে, তদন্ত কৰিম বুলি কৈছে। আৰু হনুমানৰ যিটো নেচ আছিলে মূৰ্তিত সেই নেচটো তেওঁলোকে মানে লৈ গৈছে আৰু আমাৰ দানপাত্ৰ আছিলে, দানপাত্ৰটো ইয়াৰ পৰা উঠাই গৈছে। বিশেষ তেনেকুৱা আৰু বেলেগ জেগাত চুৰি হোৱা নাই, আমাৰ হনুমান মন্দিৰটো চুৰি হৈছে মানে যুমনেশ্বৰ শিৱালয় নাকৰ পৰা আমাৰ জেগাটো।